নিশ্চয়কৈ থলুৱা সাজ পোছাকসমূহ সংৰক্ষণৰ উদ্দেশ্যৰে আগ্ৰা নামৰ এটা বেচৰকাৰী সংস্থাই লৈছে ইতিবাচক পদক্ষেপ আৰু মই বৰ্তমান উপস্থিত আছোঁ তামুলপুৰত। তেওঁলোকৰ এই এন জি অ'টোৱে এটা বৃহৎ এলেকা সামৰি তেওঁলোকে এটা ক্ষুদ্ৰ উদ্যোগ গঢ়ি তুলিছে আৰু য'ত দেখিবলৈ পাব এই ধৰণে হালত বৈছে বড়ো মহিলা পৰা আদি কৰি বিভিন্নজন লোকে আৰু স্থানীয় যিসকল মহিলা আছে তেওঁলোকে ইয়াত আহি হালত এনেধৰণে যি থলুৱা সাজ পোছাকসমূহ তেওঁলোকে বোৱাত ব্যস্ত হৈ পৰিছে। বড়োসকলৰ যি আৰনাই দখনাৰ পৰা আৰম্ভ কৰি গামোচা এনেধৰণৰ বিভিন্ন যিসমূহ থলুৱা সাজ পোছাক আছে সেই সকলোবোৰ সাজ পোছাক ইয়াতে প্ৰস্তুত কৰা হৈছে আৰু এই এন জি অ'টোৱে কেৱল প্ৰস্তুত কৰাই নহয় পৰৱৰ্তী সময়ত ইয়াত যিসকল মহিলা জড়িত হৈ আছে তেওঁলোকক কিন্তু বিনামূলীয়াকৈ এক প্ৰকাৰ তেওঁলোকে ইয়াত শিক্ষা তেওঁলোকে ট্ৰেইনিঙো লৈছে আনহাতে তেওঁলোকে পৰৱৰ্তী সময়ত নিজাকৈও সেৱা কৰিব পাৰিব। মই যিসকল লোক আছে ইয়াত জড়িত আমি তেওঁলোকৰ সৈতে কথা পাতিম। আগ্ৰা নামৰ যিটো সংস্থা আছে মই দাদা আপোনাৰ পৰা জানিব বিচাৰিছোঁ ইয়াত যিসকল মহিলা জড়িত হৈ আছে তেওঁলোকে কি হিচাপে জড়িত হৈছে? ইয়াত আমি প্ৰথমতে প্ৰশিক্ষণ দিয়া হয়। প্ৰশিক্ষণ দি আপোনাৰ তাৰে তেওঁলোকে নিজে ইয়াত আহিব বুব পাৰে ইয়াৰ ঘৰত যায়ো তেওঁলোকে নিজে বুব পাৰে। ইয়াত তেওঁলোকে যিসকল মহিলাই তেওঁলোকে প্ৰশিক্ষণ লৈ আছিলে প্ৰশিক্ষণ লৈছে হৈছেও কিছুমানৰ প্ৰশিক্ষণ হৈছে হোৱাৰ পিছত ইয়াত বহি আছে তেওঁলোকে পৰৱৰ্তী সময়ত নিজাকৈ সংস্থাপন পাব পাৰিব। হয় নিজাকৈ ঘৰত বুব পাৰিব বুই পেলাই আমাৰ সেই কাপোৰটো যেতিয়া যদি বজাৰত দিব নোৱাৰে তেওঁ আমাকে দিলে হ'ল আমি কিনাৰ কাৰণে চেষ্টা কৰিম সেইটো। আৰু বৰ্তমান ইয়াত যিসমূহ উৎপাদিত আমি থলুৱা সাজ পোছাকসমূহ দেখিছোঁ এইখিনি বিক্ৰীৰ ক্ষেত্ৰত কি ধৰণে ব্যৱস্থা লয়? তাৰ কাৰণে আমি বিভিন্ন বিপিনীৰ লগত বিপিনীৰ বাহিৰত বিপিনীৰ লগত জড়িত মানে কথা পাতিছোঁ আৰু আমাৰ নিজৰো বিপিনী আছে আৰু তাত আমি সেই প্ৰডাক্টখিনি দিয়াৰ চেষ্টা কৰোঁ। মহিলাখিনি যিসকল মহিলা জড়িত হৈছে তেওঁলোকক কিবা দিয়া হয়নে এই যি কাপোৰ বোৱাৰ? তেওঁলোকক বোৱাৰ হয় প্ৰত্যেকখন কাপোৰৰ হয় দিয়া হয় মূল্য দিয়া হয়। আৰনা আছে দখনা আছে ফালি আছে আপোনাৰ মেখেলা চাদৰ গামোচা সকলোবোৰ বোৱা হয়। ইয়াত আপোনালোকৰ চৰকাৰৰ পৰা কিবা সহায় পাইছে নেকি বা BTC হওক বা ৰাজ্য চৰকাৰ? নাই চৰকাৰৰ পৰা এনেকুৱা বিশেষ সুবিধা পোৱা নাই। নিশ্চয়কৈ এই কৰ্মমুখী এক যি উৎকৃষ্ট নিদৰ্শন বুলি ক'ব লাগিব আগ্ৰা নামৰ এই যি সংস্থাটিয়ে বৰ্তমান দেখুৱাইছে। মোৰ লগত এগৰাকী বড়ো মহিলা আছে মই তেখেতৰ পৰা জানিম বাইদেউ আপোনালোকে ইয়াতে কি কি সাজ পোছাকসমূহ উৎপাদিত কৰিছে? ফাৰ্ষ্টত আমি আৰনাই আৰু মেখেলা আৰু গামোচা খাচৰা আৰু হেৰি আমি আৰু গামোচা কিমানগৰাকী মহিলা আছে আপোনালোকে ইয়াতে? ইয়াতে আমি 18 আছে 18 সকলো মহিলাগৰাকী ইয়াৰে নে বেলেগ বেলেগ হয়? ইয়াৰে আমি এতিয়া শিকিও কামো কৰি আছে কামৰ মাজেদি শিকিও আছে। আপোনালোকে কি হিচাপে দিয়ে মাননিক বা পইচাটো কি হিচাপে দিয়ে? এতিয়া খান হিচাপে দিয়ে তাৰমানে কাপোৰটো কাপোৰ লয় কাপোৰ দাম। আন এগৰাকী মহিলা আছে বাইদেউ আপুনি কি কি বোৱা কৰি আছে? মই এতিয়া মেখেলা চাদৰ বৈ আছোঁ। কি কি আপোনালোকে কি কি এনেকুৱা সাজ পোছাকসমূহ কি কি প্ৰস্তুত কৰি আছে? আৰনাই ফাৰ্ষ্টতে হেৰি আৰনাই আৰু হেৰি বিহুৱান লুগাচি আৰু আমাৰ বড়োৰ মেখেলা বড়োৰ মুখচা এইগিলা লুগাচু। নিশ্চয়কৈ এনেধৰণে দেখুৱাব যে আচলতে হালৰ যি শব্দ এতিয়া এনেধৰণে গুজৰি উঠিছে এই যি আগ্ৰা নামৰ যি সংস্থাটিৰ দ্বাৰাই পৰিচালিত এই যি কেন্দ্ৰটো আৰু এনেধৰণে দেখুৱাম যে বিভিন্ন গাঁও অঞ্চলসমূহৰ মহিলাসকলে আহি তেওঁলোকে বৰ্তমান এনেধৰণে কৰ্মৰ যি তেওঁলোকৰ যি কৰ্মমুখী হৈ পৰিছে আৰু পৰৱৰ্তী সময়ত তেওঁলোকে এইসমূহ দিশ নিজে ঘৰতে উৎপাদন কৰিব পাৰিব বা যিসমূহ উৎপাদিত সামগ্ৰীসমূহ এই আগ্ৰা নামৰ বেচৰকাৰী সংস্থাটিত তেওঁলোকে দিব পাৰিব য'ত বজাৰ দখলৰ এটা তেওঁলোকৰ সুন্দৰ ব্যৱস্থাপনা কৰিছে। মই পুনৰবাৰ যদি সম্ভৱ হয় মই আপোনাৰ ওচৰলৈ যাব বিচাৰিম এটা কথা উল্লেখ আপোনাৰ পৰা জানিব বিচাৰিছোঁ যে এই যিসমূহ কাপোৰ ইয়াত উৎপাদন হৈছে গোটেইখিনি আপোনালোকে লৈছে? এইটো চেণ্টাৰটোৱে আমাৰে হয় আৰু ইয়াত আমি লওঁ যদি মানে কোনোবা মহিলাই যদি বাহিৰত নিজৰ ঘৰতো বুব মানে বুইছে বুই পেলাই কাপোৰখিনি ৰৈছে ৰৈ পেলাই যদি কোনো মূল্য পোৱা নাই আমাৰ আমাক লগত কথা পাতিব পাৰে যোগাযোগ কৰিব পাৰে আমি মানে সেই বস্তুখিনি ৰখাৰ কাৰণে চেষ্টা কৰোঁ। ইয়াত আৰু ক'ত ক'ত আছে এনেধৰণৰ কেন্দ্ৰ ক'ত ক'ত আছে? আমাৰ ইয়াত তামুলপুৰ আপোনাৰ মেইন চকত আছে ঘোঁৰা চকত আছে আপোনাৰ বৰলীয়া পাৰ আৰু নিশ্চয়কৈ বৰ্তমান এনেধৰণে তামুলপুৰৰ বৰলীয়া পাৰৰ যি এই যি কেন্দ্ৰ আছে এই কেন্দ্ৰটোত এনেধৰণেই ব্যস্ত হৈ পৰিছে বড়ো যুৱতী মহিলাসকলে আৰু পৰৱৰ্তী সময়ত তেওঁলোকৰ উৎপাদিত সামগ্ৰীসমূহ ক্ৰয় কৰিব এই যি আগ্ৰা নামৰ সংস্থাটিয়ে আৰু তেওঁলোকে বজাৰ দখলৰ যি এটা যি ছিষ্টেম সেই ছিষ্টেম এটা সুন্দৰভাৱে এটা পৰিচালিত কৰিছে আৰু এনেধৰণেই যি নিজেও আচলতে বৰ্তমান এনেধৰণে কৰ্মমুখী হোৱাৰ লগতে নিজে স্বাৱলম্বী হৈছে আন 10 জনকো বৰ্তমান এনেধৰণে স্বাৱলম্বিতাৰ অনন্য পথ তেওঁলোকে বৰ্তমান দেখুৱাইছে আৰু থলুৱা সামগ্ৰীসমূহ যে বৰ্তমান এটা বজাৰ কেন্দ্ৰিক লাভ কৰিছে এয়া তাৰ আন এটা উদাহৰণ বুলিও ক'ব পাৰি।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।